গাইজ ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল মিহিরিমা। কি খবর আপনার? আশা করো আপনার খবর ভাল, আমার খবরও ভাল। তো বলক আজি এটা নতুন ব্লগ, নতুন দিন এটা শেয়ার করো আপনার লগত। তো মই জি গটিকে ভাবিছো এবার ডেইলি ব্লগ দিয়ে থাকিম। মোক বহুতে কয় মানে ইমান দিন গায়েব হয়ে যাওয়া, তো ইউটিউবত প্রোগ্রেস কেনেকে করিম বলি। তো এইবার পুরা মানে একদম মিশনত লাগি কইছো, ডেইলি ব্লগ দিমেই, মানে একো বেমার সেমার যদি নহয় ডেইলি ব্লগ সদায় দিম বলি। তো আজির ব্লগটো স্টার্ট করে দিও, ইয়ারে পড়া কন্টিনিউ করে থাকিব। এতিয়ালৈকে যদি মোর চ্যানেলটো সাবস্ক্রাইব নাই করা সাবস্ক্রাইব করিব, আর যদি ব্লগবিলাক চাই ভাল পাই লাইক কমেন্ট শেয়ার করিব পাহৰি নাযাব। গাইজ আজি এটা পার্সেল আহিছে মাইগ্লেমৰ নহয় বাৰু, গোটেইখিনি দেখি আপোনালোকে ভাবিব পাৰে মাইগ্লেমৰ বুলি। মাইগ্লেমৰ নহয়, এইটো আহিছে ঘৰৰ পৰা। বক্সটো মাইগ্লেমৰ হয় বাট ভিতৰত ঘৰৰ পৰা মই কিছুমান বস্তু অৰ্ডাৰ কৰিছিলোঁ, আজি আহি পালেহি। এসপ্তাহ লাগিলে আহি পোৱাতে, স্পীড পোষ্ট কৰিছিলে, এসপ্তাহত আহি পাইছে। তো কি দিব দিছিলোঁ দেখাও আহক আপোনালোকক। তো কি আহিছে দেখাই দিওঁ আপোনালোকক, দেখি আপোনালোকো পাগল হৈ যাব মই কি বস্তু অৰ্ডাৰ দিছোঁ। এইকেইটা মানে তামোল পঠাইছে, মই মানে কেঁচা তামোলৰ ৱেইট কৰি আছোঁ, তথাপিতো ভণ্টি মানে আৰু মৰমতে মোক এইটো তামোলে পঠাই দিছে যিটো চাফা কৰি খাব লাগিব, সেইকাৰণে মই লোৱা নাছিলোঁ। আৰু মোৰ ছেকেণ্ড ইম্পৰ্টেণ্ট বস্তু হৈছে এইটো শুকান জলকীয়া, যিটো মাইক্ৰ' শুকান জলকীয়া থাকে ন, ইয়াতে নাপায়, ইয়াতে ইমান বেয়া শুকান জলকীয়া পায়, একেবাৰে টেষ্ট নাথাকে। তো মই এইটো মানে দিব দিছিলোঁ শুকান জলকীয়াটো আহি পালে। তো বক্স খালি এই দুটা বস্তুৱে আছিলে ভিতৰত, তামোল আৰু শুকান জলকীয়া। তো বৰ্তমান মই যিটো হেয়াৰ ছিৰাম ইউজ কৰি আছোঁ এইটো হয় প্লাম ব্ৰেণ্ডৰ, কোকোনাটৰ হয়। এইটো গোন্ধটো একদম নাৰিকলৰ তেলৰ নিচিনা লাগে বাট প্ৰডাক্টটো ভাল হয়, গোন্ধটো মই ভাল নাপাওঁ, প্ৰডাক্টটো ভাল হয় কাৰণে ইউজ কৰি আছোঁ। তো গাইজ সন্ধিয়া হৈ গ'ল, এতিয়ালৈকে চাহ নাই খোৱা, আগতে কাম ষ্টাৰ্ট কৰি দিলোঁ। তো আজি প্ৰথমতে বায়'ডাৰ্মাৰ কাম কৰিব ধৰিছোঁ, কাৰণ এইটো অহা বহুত দিন হ'ল, মই এতিয়ালৈকে কামটো কমপ্লিট কৰা নাছিলোঁ। তো আগতে বায়'ডাৰ্মাৰ পৰা ষ্টাৰ্ট কৰি দিওঁ বুলি ভাবিছোঁ। আৰু ইমান ডাঙৰ ৰিং লাইটটোৰ সন্মুখত বহি বহি অলৰেডি চকু বিষাব ষ্টাৰ্ট হৈয়ে গ'ল। এতিয়া ঠাণ্ডা আহিছে ন, ৰ'দটো বহুত কম টাইমৰ কাৰণে থাকে, ৰ'দত ভিডিঅ'বিলাক বহুত ধুনীয়া হয়, বাট কি কৰোঁ এতিয়া উপায় নোহোৱা হৈ গ'ল, ৰ'দ বহুত কম টাইমৰ কাৰণে আহে। তো এতিয়া আৰু পূৰা ৰিং লাইটটোৰ আকৌ তেনেকৈ চকু বিষাই হ'লেও বহি থাকিব লাগিব, উপায় নাই। তো গাইজ কামৰ মাজতে মিহিৰে আপেল কাটি আনি দিছে, আপেল খাই আছোঁ, মুখত দেখিছেনে ফেচ পেক, কাম চলি আছে মানে, যি গতিকে এপ্লাই কৰিছোঁ। তো শুকাব দিওঁ, শুকোৱাৰ পিছত বাকী ভিডিঅ'টো কণ্টিনিউ কৰিম বুলি। তো মাজতে ব্ৰেক লৈছোঁ মানে এইটো আপেল আৰু চাহ খাবৰ কাৰণে। তো গাইজ আজি এটা এনেকুৱা পাৰ্চেল আহিছে দিৱালীৰ গিফ্ট, মই বহুতেই হেপি হয়, মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। এইটো পাৰ্চেল আহিছে গো কালাৰ্ছৰ পৰা ফেষ্টিভ ছিজনৰ কাৰণে। তো বোলক আপোনালোকক দেখাই দিওঁ ভিতৰত কি কি আছে। তো ভিতৰত কি কি আছে দেখুৱাই দিওঁ আপোনালোককো। তো এইটো গো কালাৰ্ছৰ পৰা আহিছে, দেখিছে গো কালাৰ্ছৰ পৰা পঠাইছে। প্ৰথমতে সিহঁতে দিছে কেণ্ডেলছ, যি গতিকে দিৱালী হয় কেণ্ডেলছ দিছে। আৰু এই দিছে কাৰ্ডছ, কাৰ্ডছ মানে বুজি পাইছে ন, যিটো আমি তাজ পাত বুলি কওঁ, দেখাই দিছোঁ বাৰু, ইমান কিউট হয় পাতকেইটাও, এই তাজ পাত পঠাইছে, দেখিবলৈ ইমানেই কিউট হয়। তাৰপিছত পঠাইছে এটা পেণ্ট, এইটো এটা পেণ্ট পঠাইছে, গো কালাৰ্ছ ব্ৰেণ্ডৰ হয়। যদি আপোনালোকে গো কালাৰ্ছ ব্ৰেণ্ডৰ লেগিংছ পেণ্টছ বহুত অপশ্যনছ আছে, যদি ট্ৰাই কৰিব বিচাৰে ট্ৰাই কৰিব পাৰে, বহুতে ভাল হয় কোৱালিটি। তো এইটো পেণ্ট পঠাইছে সিহঁতে মৰুণ কালাৰত। তো মই আজিৰ গিফ্টটোৰ কাৰণে এক্সাইটেড বেছি, এইকাৰণে কাৰণ এইটো গিফ্টৰ কাম কৰিব নালাগে, কাম কৰিব নালাগিলে বেছি হেপ্পী হৈ যাওঁ, সেইকাৰণে। আসামিজ বালা ইয়া কালা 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 সকালা কে কি গানা শুনতে রে তো দেইলে কালা সকালা খুদকা সকাল কালা হগে কালা কালা শুনকে
मेरे पति काला सा काला सुन सुन के पागल हो गए हैं और अभी भी काम कर रहे, बेत पे भी लुरक के काम ही करता रहता है। एक्स्ट्रा काम का एक्स्ट्रा पैसा नहीं मिलता है मिहिर, क्यों भूल जाते हो? आंखें थक गई है, इतना सारा काम कौन करता है, वो भी त्योहार के सीजन में। त्योहार के सीजन में आई है दिवाली, शॉपिंग करने वाली। मेरे का एकदम आज से दिवाली वाली फीलिंग आ गई होता है। अभी मैं इधर बैठी थी, सामने पूरा पटाखा ऐसे फूट रहे थे ना, इधर से सब एंटरटेनमेंट मिल रहे थे फोकट का। गाइस हमारा जी डिनर आज एकदम माने दुजन रे इंडियन खाना खाबले मन जोना है। ইন্ডিয়ান আর মিক্স বলে কব লাগবে একচুয়ালি। এই মিহিরে চিকেন পকোড়া বনাইছে স্পেশিয়ালি, মানে আর আমি দুজনের ফেভারেট। আর এইফালে ফ্রাইজ মোর ফেভারেট হয়, আর এইটু হয়েছে সাবুদানার পাপড় যেটু মিহিরর ফেভারেট হয়। তো পুরা একদম টেস্টি টেস্টি খানা আজি আমার রাতের কারণে। কেউ লাইক নি আরে খুশি ওকে। তো এই পাপড় কেখন মানে যেতিয়া মানে তেলখিনি বন্ধ করা যায় ন, বন্ধ করার পিছত গরম করো আমি লাস্টত, তেতিয়া মানে গরম গরমতে একেবারেতে হয়ে যায়, গ্যাসও ওয়েস্ট নহয়, এটু এটা লজিক্যাল হয় আর মানে মুভি এখনত দেখিছিল। তো গাইস আজির ব্লগটো ইয়াতে হেক করু, লগ পাম মহাকালী, আজির কারণে বাই বাই, থ্যাংক ইউ ফর ওয়াচিং, চ্যানেলটো সাবস্ক্রাইব করিবা পাহৰি না যাব।